চলিছে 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 এই সব বন এটা মাগো এর বেয়া লাগা কথা দিছে মৰ্নিং সকলোকে গুড ইভিনিং আফটাৰনুন যি হ'লেও হ'ব পাৰে। আজি ভিডিঅ'টো মানে মই ৰাতিপুৱাতে বনাই দিছোঁ, কাৰণ মানে দিনটো অলপ কাম আছে, বিজি থাকিম যে, সেইকাৰণে। এতিয়া মেইন কাৰণটো হ'ল ভিডিঅ' বনোৱা, ডিউক 250ত প্ৰব্লেম আছে। প্ৰব্লেমটো কি মই ভালকৈ কৈ আছোঁ বাৰু। ফাৰ্ষ্ট মই বাইকখন উলিয়াং, মানে ধুবলৈ নিম বাইকখন। বাইকখন লেতেৰা হৈ আছে পূৰা, সেইটো কাৰণে বাইকখন ধুৱাই লওঁগৈ ভালকৈ একদম ধুনীয়াকৈ। আজি এখন দুখন দুখন বাইক দেখিছে বোলে, এখন ডিপুৰ বাইকখন হয়, তাৰখন ষ্টাৰ্টে নোহোৱা হৈ থাকিলে, কি হ'ল হ'ল আৰু। আজি মানে একদম ভাইজাৰ লগা ডিউক, মানে এখন যিখন একদম চালিয়া আৰু আৰ চি যোনখন আগৰখন ভাল লাগে সেইখন, আৰু এখন নতুন এখন 250, দুইখন একদম ঘৰতে পৰি আছে। তো বাইকখনৰ মানে প্ৰব্লেম কি দিছে সেইটো মই আজি ভিডিঅ'টোতে ক'ম, আৰু কেলৈ মই ডিউক 250 ল'লোঁ, বেলেগ বাইক নল'লোঁ, তাৰ ৰিজনটো আজি এইটো ভিডিঅ'তে কৈ দিছোঁ দেই। এতিয়া বাইকখন উলিয়াই লৈ আনিলোঁ, এতিয়া ধোৱাবলৈ নি আছোঁ, তাৰপিছত কৈ আছোঁ প্ৰব্লেমটো কি দিছিল বাইকখনত। তো বাইকখন ধোৱাব এতিয়া দি দিলোঁ, ধুৱাই আছে। বাইকটোতো চিকচিকীয়া হৈ গ'ল, এতিয়া খালি ৰ'দত পূৰা দি দিছোঁ, নহ'লে মানে ৰ'দত শুকুৱাই নিদিলে ন, অকল মুচি পিনে থ'লে তাৰপৰা ৰাস্তা যাওঁতে আকৌ ধূলিখিনি লাগি ধৰে মানে, সেইকাৰণে অকণমান দেৰি শুকুৱাই লওঁ। এতিয়া বাইকখন শুকাই গ'ল, তাৰপিছত কৈ আছোঁ কাহানী কি কি হ'ল মোৰ বাইকখনৰ লগত। এতিয়া মানে ইয়াতে ৰখি দিলোঁ, এই ক্ষুদ্ৰ গ'লে যাওঁ, ইয়াতে অকণমান ৰখি দিছোঁ আৰু। হেৰি কি কয়, এতিয়া কাৰণটো হৈছে মেইন মানে কালি মই বাইকখন ডিব্ৰুগড়ৰ পৰা আনিলোঁতো, ডিব্ৰুগড়ৰ পৰা আনি পিনে ঘৰতে থৈ দিলোঁ, তাৰপিছত ঘৰত থোৱাৰ পিছত অকণমান এনেই ইয়াৰ নামবোৰতে চলাইছিলোঁ আৰু। তাৰপিছত মই কালি মানে হেৰি কি কয় তিনিচুকীয়া গৈছিলোঁ কামত, আৰু ভিডিঅ' চিডিঅ' বনোৱা নাই, তিনিচুকীয়া এনেই গৈছিলোঁ। তাৰপিছত তিনিচুকীয়াৰ পৰা যেতিয়া তিনিচুকীয়া টাউনত পালোঁ, মানে অকণমান দূৰ যায় আৰু ষ্টাৰ্টটো বন্ধ হৈ যায় বাইকখনৰ, তাৰপিছত মানে পূৰা মিছ মাৰে, একদম তেল নথকা নিচিনাকৈ মিছ মাৰে। তাৰপিছত তেলটো আছে, তাৰপিছত তাৰ ফোন মাৰিলোঁ, মোক মানে বাইকখন লওঁতে কৈছিল, এয়া মানে নতুন যিখিনি বাইক আহিছে ন, সিহঁতৰ চেন্সৰটো বেয়া, মানে চেন্সৰটো প্ৰব্লেম আছে। তাৰপিছত চেন্সৰটো এইখিনিতে আছে দেই, ইয়াতে ক'ৰবাত এইডোখৰতে ক'ৰবাত আছে চেন্সৰ এটা আছে, সেইটো মানে নতুন বাইকখিনিও বেয়া আহিছে বোলে চেন্সৰটো। তাৰপিছত সেয়া বাইকখন তাত মিছ মাৰিছিল যে, তাৰপিছত চেন্সৰটো চেঞ্জ কৰিলে, সেইখিনি অকণমান ভিডিঅ' কৰি লওঁ, সেইখিনি আপোনালোকে চাই লওক। এইটো 200 কিলোমিটাৰ হোৱা নাই চলাই, এতিয়া পূৰা তিনিচুকীয়া আহিছিলোঁ মই কামত, এতিয়া বাইকখন পূৰা মিছ মাৰিছে, অকল ষ্টাৰ্ট বন্ধ হৈ থাকে, ষ্টাৰ্ট এতিয়া বন্ধাল আকৌ, এতিয়া চলিছে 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 এই ষ্টাৰ্ট বন, এনেকৈ যেনেকৈ তেনেকৈ তিনিচুকীয়া আহোঁতে অকণমান ঠিকে চলি আছিল, তাৰপৰা কি হ'ল জানো গোটেই ষ্টাৰ্ট বন্ধ হৈ হৈ গৈছিল। ফোন মাৰিলোঁ ডিলাৰলৈ, ইয়াত কিবা চেন্সৰ এটা প্ৰব্লেম বুলি কৈছে, তাৰপৰা কিন্তু এনেকৈ এইটো আকৌ ষ্টাৰ্ট বন্ধ হ'ল। এতিয়া হেৰি কি কয় ডিলাৰত দেখাওঁগৈ কি হয় জানো। এতিয়া ক্লাছডাল যদি অকণমান এক্সেলটো কমাই দিয়ে, লগালগ ষ্টাৰ্টটো বন্ধ হৈ যাব, আৰু এক্সেল দিলেও ষ্টাৰ্ট বন্ধ হৈ যাব মুখতে, কমালে বহালে বুলি নহয়, নিজে নিজে যায় দেই। অঁ এতিয়া চলি আছে, এতিয়া ঠিকে চলি, এখন তিনিচুকীয়া টাউন, এইটো বন্ধ, এনেকুৱা ট্ৰেফিকত বন্ধ দেই ষ্টাৰ্ট। এডোখৰ আৰু থানা চাৰিআলি তিনিচুকীয়া মেইন, এডোখৰ আৰু তাৰপিছত এনেকুৱা ট্ৰেফিকত এতিয়া বাইকখন অৱস্থা, এইটো তেল ল' ফিউল দেখাই আছে বাৰু, এতিয়া তেলো ভৰাই দেখাই দিম আপোনালোকক, তেল আছে, তেল পূৰা আছে, কিন্তু তথাপিতো মিছ মাৰি আছে পূৰা বাইকখনে। আৰু মানে মই ইউটিউবতো ভিডিঅ' চাইছিলোঁ, মানে 250 এতিয়া নতুন যিখিনি লৈছে মানে চবৰে এইটো প্ৰব্লেম পাইছে, কিবা চেন্সৰ এখন কিবা ভিতৰত এইটো আকৌ ষ্টাৰ্ট বন্ধ, তাৰপৰা চেন্সৰটো মই ফোন মাৰিলে চেন্সৰটো আহিব টাইম লাগিব, কিন্তু এনেকৈ হ'লেতো মোৰ প্ৰব্লেম হ'ব ন, এখন ইমান চলোৱাই নাই বাইক, এতিয়া যদি প্ৰব্লেম দিয়ে নতুন বাইকখন যদি এইটো অৱস্থা হয়, মোৰ ছেকেণ্ড হেণ্ড কিনা হ'লে ফাইদা আছিলে। এতিয়া বাইকখন KTM ডিলাৰ লৈ আনিলোঁ, দুদিন হৈছে মানে দুদিনীয়া বুলি ক'ব লাগিব, সেইদিনাখন ডিব্ৰুগড় পৰা আহিলোঁ, আজি উলিয়াই আনিছোঁ তিনিচুকীয়া। ইয়াত চেন্সৰ এটা কিবা প্ৰব্লেম দিছে বোলে নতুনখিনি, ইয়াত চেন্সৰটো চেঞ্জ কৰি দিছে। এতিয়া ষ্টাৰ্ট হ'লে চাব লাগিব।
এতিয়া সেন্সরটা চেঞ্জ করে লগাই দিলে আমি চলাই চাইছো, এতিয়া ক্লাস এই দিছো ধরে দিছো, এটা প্রবলেম তো নাই দিয়া। সেন্সরটা মানে এই এটা মানে সেপ্টেম্বর আর অক্টোবর যে বাইক আসলে ন সেখিন মানে সেন্সরটা হেই হয়েছিল, কি কয় কিনা প্রবলেম দিয়েছিল সেন্সরটা মানে বেয়া লগাই পঠিয়ালে না কি জানো। মানে এটা চলাই চাইছো, এটা ক্লাসডাল এইয়ে থাকুন বা মানে এক্সেল নাই দিয়া ক্লাসডাল ধরে থাকুন, কিন্তু প্রবলেম তো নাই দিয়া। এটা তেন্তে আকৌ প্ৰব্লেমটো নিলে হয় আৰু, কোনো চলাই নাই, আকৌ 200 চলিছে আকৌ। এতিয়া ৰহ মই দেখাই দিম দে কিমান চলিছে, 233 চলিছে আকৌ। এতিয়া 233 মানে সেইদিনা ডিগবৰ পৰা ঘৰলৈ আহিলোঁ, তাৰপৰা নামপতে অকণমান চলোৱা, তাৰপিছত আজি তিনিচুকীয়া আহিছিলোঁ, তাৰপৰা ইয়াত আহোঁতে মুঠতে ঠিকে আহিলে, মুঠতে তাৰ ট্ৰেফিকত দেখিছিলে নহয় কেনেকুৱা মিছ মাৰিছিলে বাইকখন। এতিয়া প্ৰব্লেমটো নাই দিয়া বাৰু, এতিয়া হেৰি কিয় ঠিক হৈ গ'ল বুলি কৈছে, আৰু প্ৰব্লেম নিদিয়ে, চেঞ্চৰটো চেঞ্জ কৰি দিলে সেইটোৱে প্ৰব্লেম আহিছিল বোলে। সেইকাৰণে এতিয়া মজা চলিছে, টিপ টপ হৈ গ'ল, এতিয়া আকৌ লৈ যাওঁ আৰু বাইকখন। চ' দেখিলে আৰু প্ৰব্লেমটো কেনেকৈ মানে হেৰি কি কয় কেনেকুৱা প্ৰব্লেম দিছিল বাইকখন। প্ৰব্লেমটো মানে প্ৰায় চবেই পাইছে আৰু প্ৰব্লেমটো, আৰু চব ডিলাৰতে মানে চেন্সৰটো এভেইলেবল নাথাকে। মই লাকিলি মানে তিনিচুকীয়াত কালি পাই গ'লোঁ, ডিব্ৰুগড়ত নাছিল চেন্সৰটো। তাৰপিছত সেইকাৰণে মানে আপোনালোকে যদি এতিয়া বাইকখিনি লয়, মানে মই ডাইৰেক্ট কৈছোঁ আৰু, যদি লয় মানে একো প্ৰব্লেম নাই, ডাঙৰ প্ৰব্লেম নহয়, অকল চেন্সৰটো চেঞ্জ কৰি দিব। চেন্সৰটো প্ৰথমতে বাইকখন লওঁতে সুধি ল'ব ডিলাৰত এভেইলেবল আছে নাই, তাৰ যদি মানে সব বাইকত আহিবও পাৰে, যদি বাইকখন আপোনাৰ প্ৰব্লেম দিয়ে তেতিয়া মানে গৈ পিনে ডাইৰেক্ট চেন্সৰটো চেঞ্জ কৰি ল'ব। মানে যদি চেন্সৰটো নাপায় তেন্তে বাইকখন এনে পৰি থাকিব, ষ্টাৰ্ট চিষ্টাৰ্টো নহয় আৰু, ঘৰতে নতুন বাইক আনি পেলাই থৈ দিলে হ'ল আৰু। 200 কিলোমিটাৰ চলিছে, মোৰ কেলেই ল'লোঁ গোটেই লাগি গৈছিল আৰু চিধা, ইমান দাম দি পিনে এখন বাইক লৈ পিনে যদি ষ্টাৰ্ট বন্ধ হৈ যায় তেন্তে কি হ'ব আৰু, হয়নে? এফালে মানুহ আহিছিল কাৰণে এফালৰ পৰা আগলৈ আহিলোঁ, লাজ লাগে ন মানুহৰ আগত, সেইফালেও মানুহ আছে বাৰু। তাৰপৰা এতিয়া মই ৰিজনটো হৈছে কেলে এখন বাইকে ল'লোঁ, মানে বেলেগ কাঁহ চাহ হৈছে বোলা দেই, মানে বেলেগ বহুত অপশ্যন আছিল বাইকৰ হা, কিন্তু মই এখন বাইকে কেলে চইচ কৰিলোঁ, মানে এখন কেলে চইচ কৰিলোঁ, প্ৰথম ৰিজনটো হৈছে এখন মানে বাইকখন একদম কম্পেক্ট ন, বেছি ডাঙৰ চাইজৰ নহয়, মানে মানে কিছুমান মই ডমিনা 400 চাই মেলি একদম ৰেডি আনিবলৈ, মানে ইয়াতকৈ কম দামত 400 cc পাই গৈছোঁ বুলি, আৰু টুৰিং কৰিবলৈ ভাল হ'ব বুলি। কিন্তু মানে যেতিয়া চলাই চালোঁ ডমিনাখন, তেতিয়া মানে মোৰ ডেইলি ইউজৰ কাৰণে লাগে ন, ডেইলি ইউজো কৰিব লাগে, টুৰিংনো ক'ৰবাত দূৰলৈ যাবলৈনো ক'ত, মাহটো এদিনো নহ'ব চাগে, কিন্তু মানে চলাবতো সদায় লাগিব ন বাইকখন, সেইটো কাৰণে মানে সেইখন মানে সদায় চলাবৰ কাৰণে ডাইৰেক্ট নহয় বাইকখন, মোৰ কাৰণে নহয়, মানে ইমান গধুৰ বাইক মই সদায় চম্ভালিব নোৱাৰোঁ, পিছফালে টানিবলৈ হ'লেও দুটা মানুহ লাগিব, এখন অকলে এটা চম্ভালিবলৈ একদম উজু হৈ যায় সেইটো কাৰণে। তাৰপিছত নেক্সট আকৌ মই হিমালয় ল'ম ভাবিছিলোঁ, অলৰেডি খিউৰে হিমালয় ল'লেই, তাৰপৰা ক'ৰবালৈ গ'লে দুইটা লগতে যাব পাৰিম, বা দুখন হিমালয়ান থাকিনো কি হ'ব, হয়নে? সেইকাৰণে এখন অলৰেডি আছেই, সেইকাৰণে এখনে ভাবিলোঁ, আৰু বেলেগ বাইক অপশ্যন আছিল 390খন ল'ম ভাবিছিলোঁ, দিওঁ খালি সেইখন প্ৰাইচটো বেছি প্ৰথম কথা অকাদৰ বাহিৰত, তথাপিতো মানে যেনে তেনে লওঁ বুলি ক'লে পাৰিলোঁ হ'লে, কিন্তু তথাপিতো হেৰি কি কয় তেলটো বেছি খাব, এখন তেল সেইখনতকৈ বহুত কম খাব, ইমানো কম নাখায় কিন্তু মানে 390 তুলনাত তেলটো কম খাব ন। তাৰপিছত আহি গ'ল পাৱাৰ, বেলেগ বাইক মই বহুত চাইছোঁ, কিন্তু মানে পাৱাৰটো কেতিয়াবা মানে চবতকৈ মোৰ অকণমান ভাল লাগে, মানে এনেই ট্ৰেফিকত ৰাস্তাই চাস্তাই ওলাই যাব হ'লে পটককৈ এখন মানে তই কাটি মেলি উলিয়াই দিব পাৱাৰ অভাৰটেকটো, কিন্তু বেলেগ বাইকত মানে ইমান দাম মানে মোৰ হেৰিটো ভৰসা বোলা বস্তুটো নহয়, মানে এখনৰ যিমানটো হয় মানে কেতিয়াবা সিমানে আৰু। বাকী এনেই 250খন মানে অলৰাউণ্ডাৰ বাইক, পূৰা এখন এতিয়া মই মডিফাই কৰোঁ বুলি ক'লেও পূৰা বুঢ়িয়াকৈ কৰিব পাৰোঁ, এইবোৰ লগাই মেলি এইখিনি বাৰু কলা কৰিম, মোৰ দেখিব মন এনেও গৈ থকা নাই অৰেঞ্জখিনি, বা গোটেই বাইকখনে মই কলা কৰি দিম। আৰু এটা ৰিজন আছে, এখন মানে ব্লেক, মোৰ RCখনতো ব্লেক কালাৰ বুলি আহিব, সেইকাৰণে মোৰ ব্লেক কালাৰ এনেও ফেভৰেট, তাৰপৰা গোটেই বাইকখন মানে মই মডিফাই ব্লেক কালাৰ কৰি দিম। তো এইটো বস্তুটো মজা লাগে, হেডলাইটটো মানে লুকছ আছে না বাইকখনক, সেইটো লুকছটো এটা ৰিজন হয়। আৰু এটা ৰিজন আছে বাইকখন লোৱা, সেইটো কৈ দিওঁ আৰু কোবতে, মানে এতিয়া মোৰ বয়স হৈছে 22 হা 22 বছৰ, তাৰপিছত এনেও বাইক এখন 3-4 বছৰ তাতকৈ বেছি আপোনাৰ চলাবলৈ আমনি লাগিব একেখন বাইক, তাৰপিছত মোৰ যদি আৰু 3 বছৰ এখন চলাওঁ তেতিয়া মোৰ 25 বছৰ হ'ব, হয়তো মই 25 বছৰলৈকে ছেটেলো হৈ যাব পাৰোঁ, মানে তেতিয়া এডভেঞ্চাৰ। এতিয়া মই ফুৰিবলৈ যাওঁ বুলি ক'লে নহ'ব না, পইচাটো মেইন ন, পইচাটো থাকিব লাগিব, পইচাটোতো ফুৰিবলৈ নাথাকিব, আৰু 25 বছৰলৈকে মই যদি ছেটেল হৈ যাওঁ তেতিয়া এডভেঞ্চাৰ বাইক এখন ল'ম আৰু, তেতিয়া চিধা ফুৰিব পাৰিম মানে। তাৰপৰা এতিয়া বেছিকৈ সেইটোৱে আৰু মানে বয়সৰ অনুপাতি ল'ব লাগে আৰু, 25 বছৰ হওঁতেতো দিওঁ চলাব মন নাযাব ন, সেইকাৰণে এতিয়া চলাই লওঁ, ডাঙৰ হ'লে ডাঙৰ হোৱা বাইকখন চলাম, হয়নে? সেইটোৱে আৰু মেইন ৰিজনটো, মানে
এতিয়া যদি মই বুলেট চলাং, মই 30 বছৰ 40 বছৰ হলে কি এইবোৰ চলাম নাকি? সেইকাৰণে এতিয়া মানে এইবোৰ চলাং, তেতিয়া ডাঙৰ হলে মানে বুলেট চলাম। বস্তুটো সেনেকুৱা আৰু বাইকৰ প্ৰতি চখ যা থাকে তানো থাকে আৰু, সেইকাৰণে বয়সৰ অনুপাতি মানে চেঞ্জ কৰি থাকিম আৰু লাইফত। আৰু কাম কৰি থাকিলে ছাকচেছ হ'লেনো চেঞ্জ কৰি থাকিব পাৰিয়ে, পইচাটোৱে মেইন। আৰু পইচা ঘটিব লাগিব, ঘটিলে মেইন। আৰু আমিনো এতিয়া কষ্ট কৰি মেলিয়ে ল'বলগীয়া হয় নিজৰ পইচা, এতিয়া লৈছোঁ হয়। তাৰপিছত এতিয়া এতিয়া আকৌ মই ৰাতিপুৱা এতিয়া ভিডিঅ'টো বনাইছোঁ, এতিয়া গৈ পিনে আকৌ দোকানৰ কাম আছে, এইবিলাক কৰিমগৈ, দোকান দিম, মানে সেনেকৈ কৰিবলগীয়া হয়। এইটো লাজ কৰিবলৈ নাই আৰু, চিধা কৰিছোঁ, নিজৰ কষ্ট লৈছোঁ, নিজৰ দমত এইবোৰ লাজ কৰিবলৈ একো নাই, এনেই লেবেল মাৰিবলৈ একো নাই, হয়নে? এতিয়া মোবাইলত মোৰ স্পেচ ফুল হ'ব, স্পেচ নাথাকে, আকৌ সেইখিনি ডিলিট কৰ, আকৌ দে, মানে তেনেকৈ হ'লেও চলাইছোঁ আৰু ইউটিউব চেনেলটো দেই। সেইকাৰণে ছাপৰ্টটো কৰিব অকণমান, ভিডিঅ' মই দিবলৈ ট্ৰাই কৰিম, সদায় দিম, কাৰণ ভিডিঅ' নিদিলে মানে হেৰি পাহৰি থকা হয় ন অডিয়েঞ্চে, সেইকাৰণে ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম, সদায় ভিডিঅ' দি থাকিম, আপোনালোকে ছাপৰ্টটো দিব আৰু। সেইটোৱে মানে গম পালে আৰু দিওক যদি ল'ম বুলি ভাবিছে তেন্তে প্ৰব্লেমটোৰ কথা ভালকৈ সুধি ল'ব ডিলাৰত, আৰু চেঞ্চৰ যদি এভেইলেবল থাকে তেতিয়াহে ল'ব। তাৰপিছত আকৌ তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু, লগ পাম আকৌ এটা নতুন ভিডিঅ'ত, তেন্তে যাওঁগৈ আৰু, বাই বাই, আকৌ লগ পাই আছোঁ নতুন ভিডিঅ'ত। এবাৰ ফুৰিবলৈ যোৱা ভিডিঅ' কিবা দিম দেই, এইকেইদিন দিব নোৱাৰিব, পাৰোঁ বিজি থাকিম কালী পূজাত। অ'কে, বাই বাই।